এটা বিশেষ ঘৰ, বাড়িখনৰ বাবেই চৰ্চাত ঘৰখন, অগাধ সম্পত্তিতকৈ মূল্যৱান এই বাড়ী। আপুনি হয়তো ভাবিছে এনে কি বিশেষ কাৰণ লুকাই আছে বাড়িখনত। জনাওঁ যে বিলাসী ঘৰ দামী গাড়ী ধন সম্পত্তিৰ বাবে নহয়। এই ঘৰখন চৰ্চিত হৈছে 84 বিধ বনৌষধি গছৰ বাবে। ৮২ বছৰীয়া প্ৰাক্তন শিক্ষক সৰুনাথ গগৈ আৰু পৰিয়ালে ঘৰৰ বাৰীখনত সংৰক্ষণ কৰে 84 বিধ বনৌষধি গছ। মোৰ নাম সৰুনাথ গগৈ। বনৌষধি আৰু এনেকৈতো বনৌষধি গোটেইসমূহ ঔষধতেই লাগে, খালি আমি পৰিমাণটো দিব নাজানো কাৰণে। ইয়াৰ আগতে মই শিক্ষকতা কৰিছিলোঁ। এইবোৰ মনতে মানে এনেকৈ আমাৰ দেউতাহঁতৰ দিনতে তাৰমানে কাটিলে ছিঙিলে এই তেজ ৰখাবলৈ বা ঘাটো শুকাবলৈ দেৱাই দিয়ে, তেতিয়াৰ পৰা মানে মনত ধৰিলোঁ যে এনেকৈ এইবোৰ বস্তু যদি বাৰীতে লগাই থওঁ তেতিয়াহ'লে আগৰ দিনতো বেছি, আমাৰ দিনতে মোৰ জন্ম 40 তেতিয়ালৈকেতো মেডিকেলৰ কথা নাছিলে, তেতিয়া এইবোৰ গাঁৱলীয়া দেৱাই দিয়ে ভালকৈ, যেনেকৈ পেট চলিলে মধুৰিয়া খায়। নিজৰ বাৰীৰ প্ৰায় 3.5 বিঘা মাটিত এই গছবিলাক ৰোপণ কৰি সমগ্ৰ পৰিৱেশটো সেউজীয়া কৰি ৰাখিছে শিক্ষকজনে। মৰাণ অঞ্চলৰ বহু লোকে এতিয়া বনৌষধি গছ বিচাৰি সৰুনাথ গগৈৰ ওচৰলৈ যায়। মই ধন্যবাদ জনাইছোঁ আমাৰ সৰুনাথ গগৈ ডাঙৰীয়াক। খেতিংখন সমষ্টিৰ তিনিঠিঙা পঞ্চায়তৰ অন্তৰ্গত টেঙা পানী গাঁৱৰ নিবাসী তেখেত এজন কীৰ্তি শিক্ষক আৰু প্ৰাক্তন শিক্ষাগুৰু। আৰু তেখেতে ইমান সুন্দৰকৈ বনৌষধি গছবিলাক সংৰক্ষণ কৰি তেখেতে মানে বুটলি আনি নিজৰ বাৰীত সংৰক্ষণ কৰি ৰাখিছে সুন্দৰভাৱে। আৰু তেখেতৰ কষ্টত বহুতখিনি ঔষধি গছ জীয়াই ৰাখিছে। আৰু এই ঔষধি গছ গছখিনি আমি যি আজি তেখেতলৈ নেদেখা গছ আজি দেখি পাইছোঁ ইয়াত, সেইটো এটা আমাৰ কাৰণে ডাঙৰ সৌভাগ্যৱান। আৰু যদি কিছুমান দৰৱ আমি যদি বিচাৰি ফুৰিবলগীয়া হয় তাত আমি সৰুনাথ গগৈ ঘৰলৈ আহিলে আমি সেই ঔষধি গছখিনি দেখা পাম আৰু কিবা প্ৰয়োজন হ'লে নিব পাৰিব। এটা মই ঔষধটোহে দি পঠিয়াওঁ, তেওঁলোকে নিজে ব্যৱহাৰ কৰিব। মই নিজে ব্যৱহাৰ এনেকৈ কৰে তেনেকৈ কৰে নাই, খালি বস্তুটো বিচাৰে যে আমাৰ বস্তু আছে না আছে লৈ যায়। তেওঁলোকে সহায় মানে ঘৰৰ মানুহখিনি আছে আৰু ঘৰৰ মানুহ নাই। এতিয়াতো চৰকাৰে আইনেই বনাই দিছে যে বনটো বন ঔষধিৰ কাৰণে যতন ল'ব, সেইকাৰণে মানে এতিয়া বেছি গুৰুত্ব দিছে চৰকাৰেও। আগতে এইবোৰ আয়ুৰ্বেদিকৰ কাৰণে এনেকুৱা দাৱাই গছ কথা ইমান ছিৰিয়াছলি লোৱা নাছিলে, এতিয়া কিন্তু কৈছে যে বন ঔষধি এতিয়া জেগাই জেগাইতো অৰ্গেনাইজ কৰিছে, স্কুলত এতিয়া দিছে যে এনে বন ঔষধিৰ কাৰণে লগাব লাগে। প্ৰাক্তন শিক্ষকগৰাকীয়ে কোনো ধৰণৰ মাননি নোলোৱাকৈ ৰাইজক ঔষধত ব্যৱহাৰ কৰা গছবিলাক দিয়ে, যাৰ বাবে তেওঁৰ কৰ্মৰাজ্যিক ৰাইজে প্ৰশংসাও কৰিছে। ডিব্ৰুগড়ৰ পৰা ধন্তি শইকীয়াৰ ৰিপৰ্ট, টাইম 8।